হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা গুৰুত্বপূৰ্ণ তথ্য বা এটা গুৰুত্বপূৰ্ণ নিউজ বুলি ক'ব পাৰি। তো হেল্থ ডিপাৰ্টমেণ্টৰ যোনটো গ্ৰেড ফ'ৰৰ এক্সাম হ'বলৈ গৈ আছে, সেইটো 22 জানুৱাৰী 2023 হ'বলৈ গৈ আছে। এইটো আগতে ছিডিউল কৰা, যোৱা বছৰ জুন মানতে ছিডিউল কৰিছিলে, কিন্তু তাৰপিছত ফ্লাড ছিটুৱেশ্যন আৰু অন্যান্য তেনেকুৱা ধৰণৰ কিবাকিবি ছিটুৱেশ্যনৰ পৰা সেইটো মানে পষ্টপন কৰি কৰি আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট মাজতে হৈ গ'ল। তো সেইখিনি বস্তু পষ্টপন কৰি কৰি এতিয়া লাষ্টত গৈ পেলাই 22 জানুৱাৰী 2023 গ্ৰেড ফ'ৰৰ পষ্টখিনিৰ কাৰণে এক্সামটো অনুষ্ঠিত কৰিবলৈ গৈ আছে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচে। খালি কথাটো হ'ল যে গ্ৰেড 3 টেকনিকেলখিনিৰো এক্সাম হৈ গ'ল, কিন্তু গ্ৰেড 3 নন টেকনিকেলখিনিৰ এতিয়ালৈকে ছিডিউল কৰা নাই মোৰ মতে। তো মই কিবা যদি ইনফৰ্মেশ্যন পাওঁ গম পাওঁ, আৰু আপোনালোকে যদি কিবা যদি ইনফৰ্মেশ্যন আছে সেইটোৰ ওপৰত তেতিয়াহ'লে নিশ্চয় জনাওক। তো ইয়াতে যোনটো গ্ৰেড 4ৰ পষ্ট আছিলে তাতে 1200 গ্ৰেড 4 পষ্ট আছিলে, গ্ৰেড ডি পষ্ট আছিলে, তাতে 1200 পষ্টৰ এগেইনষ্টে 500,000 এপ্লিকেণ্টছে এপ্লাই কৰিছে। তো বেচিকেলি নিউজটো এইটোৱে হ'ল যে মাত্ৰ 1200 পষ্টৰ এগেইনষ্টে 500,000 এপ্লিকেণ্টে এপ্লাই কৰিছে, আৰু লগতে ইয়াতে বহুতখিনি মেবি আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড 4ৰ কেণ্ডিডেটছো সোমাইছে, এপ্লিকেণ্টছো সোমাই আছে। তো তথাপিতো যি কি নহওক যে ৰেচিঅ'টো কিন্তু বহুত হাই হয়। তো 1200 গ্ৰেড ডিৰ পষ্টৰ এগেইনষ্টে 500,000 এপ্লিকেণ্টছে এপ্লাই কৰিছে। আৰু ইয়াতে নিউজটো নৰ্থ ইষ্টাৰ্ণ ক্ৰনিকেল বুলি যোনটো নিউজ পৰ্টেল আছে তাতে আছে, তাতে সেইটোৰ পৰা মই শ্বেয়াৰ কৰিছোঁ। তো তেওঁলোকে লিখিছে ৰিপৰ্টেডলি 500,000 কেণ্ডিডেটছ এপ্লাই ফৰ 1200 গ্ৰেড ডি পষ্ট ইন হেল্থ ডিপাৰ্টমেণ্ট, দি এক্সাম ফৰ দিছ পষ্ট ইজ টু বি হেল্ড অন 22 জানুৱাৰী। তো মই যোনখিনি কথা ক'লোঁ সেইখিনি কথাই কৈছে, 22 জানুৱাৰী পৰীক্ষাটো হ'বলৈ গৈ আছে, 500,000 কেণ্ডিডেটছে এপ্লাই কৰিছে 1200 গ্ৰেড ডি পষ্টৰ কাৰণে হেল্থ ডিপাৰ্টমেণ্টত। তাৰপিছত লিখিছে দি ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ আছাম হেভ ৰিলিজ দি DHS আছাম গ্ৰেড 4 এডমিট কাৰ্ড 2022। তো DHSৰ যোনটো গ্ৰেড 4ৰ এডমিট কাৰ্ড আছে সেইটো ৰিলিজ কৰা হ'ল বুলি লিখিছে ইয়াৰ মতে। আৰু লগতে যি আপোনালোক যদি কোনোবা গ্ৰেড 4ৰ এপ্লিকেণ্টছ আছে, কেণ্ডিডেটছ আছে, তেওঁলোকে তেতিয়াহ'লে আপোনালোকে ৱেবছাইটত গৈ পেলাই গ্ৰেড ডিৰ যোনখন এডমিট কাৰ্ড সেইখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু এটা লিখিছে ৰিটেন এক্সামিনেশ্যন ফৰ গ্ৰেড 4 পষ্ট আণ্ডাৰ ভেৰিয়াছ ডাইৰেক্টৰেট অফ ডিপাৰ্টমেণ্ট অফ মেডিকেল এডুকেশ্যন এণ্ড ৰিচাৰ্চ এণ্ড ডিপাৰ্টমেণ্ট অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ গভৰ্ণমেণ্ট অফ আছাম, হুইচ ৱাজ চিডিউল টু বি হেল্ড অন 19/6/2022 বাট পষ্টপন ডিউ টু ফ্লাড ছিটুৱেশ্যন ইন দি ষ্টেট। ঠিক আছে, তো আগতে অলৰেডি পৰীক্ষাবিলাক পৰীক্ষাসমূহ জুনৰ 19/2022 ছিডিউল কৰা হৈছিলে, তাৰপিছত ফ্লাড ছিটুৱেশ্যন আহি গ'ল, আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট আহি গ'ল। তো তেনেকৈ তেনেকৈ বিভিন্ন ধৰণৰ কাৰণৰ কাৰণে এইটো মানে হেল্থ ডিপাৰ্টমেণ্টৰ বা ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ, ডাইৰেক্টৰ মেডিকেল এডুকেশ্যন বা ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ আয়ুষ, তো সেইখিনি যোনখিনি গ্ৰেড 4 পষ্ট আছিলে সেইবিলাক মানে পষ্টপন কৰা হৈছিলে, সেই জুনৰ পৰা পষ্টপন কৰি কৰি এতিয়া 22 জানুৱাৰী অনুষ্ঠিত কৰিবলৈ গৈ আছে। আৰু দি এক্সাম ইজ নাও ছিডিউল টু বি হেল্ড ফ্ৰম 20 জানুৱাৰী 2023 ইন 17 ডিষ্ট্ৰিক্ট অফ আছাম। তো এতিয়া পৰীক্ষাটো 2023 17 ডিষ্ট্ৰিক্টত অনুষ্ঠিত কৰিবলৈ গৈ আছে। তো 2023 মানে বেচিকেলি 22 তাৰিখে আছে এক্সামটো। তো ইয়াতে বেচিকেলি সেইটোৱে আৰু নিউজটো। তো কোনোবাই যদি গম পোৱা নাই তেতিয়াহ'লে আপোনালোকে গম পাই লওক যে 22 তাৰিখে পৰীক্ষাটো আছে গ্ৰেড 4ৰ, আৰু লগতে ইয়াতে 1200 পষ্টৰ এগেইনষ্টে 500,000 কেণ্ডিডেটছে এপ্লাই কৰিছিল। বাকী ইমানেই আছিলে মই জাষ্ট আপোনালোকক, আৰু লগতে এডমিট কাৰ্ড ইয়াত যিহেতু এইটো নিউজৰ ৰিপৰ্টটোৰ মতে এডমিট কাৰ্ড অলৰেডি আউট হ'ল, তো আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব যদিহে কোনোবা মোৰ চেনেলৰ লগত জড়িত হৈ থকা গ্ৰেড ডিৰ বা গ্ৰেড 4ৰ কেণ্ডিডেটছ আছে। তো বাকী ইমান আছিলে ফ্ৰেণ্ডছ, ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ, ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন, ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ আয়ুষৰ লগত ৰিলেটেড অন্য ভিডিঅ'জবোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই এটা লিংক শ্বেয়াৰ কৰিম। সেই এটা প্লে'লিষ্ট ক্ৰিয়েট কৰি থোৱা আছে ছেপাৰেটলি, তাতে আপোনালোকে সকলো ধৰণৰ ভিডিঅ'জ পাই যাব এই পৰীক্ষাটোৰ লগত জড়িত। আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি, সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে প্ৰভাইড কৰিম, আপোনালোকে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব, চ'লৈ ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায়। বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক। সকলোলৈ অল দি বেষ্ট থাকিলে, বাই, টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয় আই অসম।